আজি আমি অতিশয় আনন্দিত অসম সাহিত্য সভাৰ এই কেন্দ্ৰীয় কাৰ্যালয়ত আজি আমি আগন্তুক দুটা বৰ্ষৰ বাবে নিৰ্বাচিত হৈ প্ৰথম পদাৰ্পণ কৰিছোঁহি। মনৰ মাজত অজস্ৰ পৰিকল্পনা আছে। অসম সাহিত্য সভাক আমি মনৰ আন্তৰিকতাৰ সৈতে আমি ভাল পাওঁ। গতিকে অসম সাহিত্য সভা কি ধৰণে আমি আগুৱাই লৈ যাব পাৰিম এই বিষয়বিলাক আমি ইয়াত চৰ্চা কৰিম, আলোচনা কৰিম, আৰু আমি সকলোৰে আন্তৰিকতা বিচাৰিম যে আগন্তুক দিনসমূহত অসম সাহিত্য সভা যাতে কেৱল মাত্ৰ অসমবাসীৰ মাজতে নহয় সমগ্ৰ ভাৰতবাসীৰ তথা পৃথিৱীৰ চৌপ্ৰান্তত সিঁচৰিত হৈ থকা অসমবাসীৰ বা অসমীয়াসকলৰ মাজত যেন এক জাকত জিলিকা হৈ উঠক, আৰু আমি আমাৰ কৃতকৰ্মৰ সৈতে পৃথিৱীবাসীক আমি জনাব বিচাৰিম যে আমি অসমীয়া সাহিত্য বা ভাষাও আমি এটা চহকী জাতিৰ এটা ভাষা, আৰু আমি আশা কৰিছোঁ যে এই ক্ষেত্ৰত সকলোৰে সহযোগিতা পাম। আৰু আমাৰ সন্মুখত যিখিনি প্ৰত্যাহ্বান আছে সেই প্ৰত্যাহ্বানখিনিক আমি খুব নিষ্ঠাৰে সৈতে আমি চেষ্টা কৰিম এই সমস্যাবিলাক নাইকিয়া কৰিবৰ কাৰণে, আৰু তাৰোপৰিও ভালেমানখিনি নতুন নতুন কৰ্ম সংযোজন কৰিবৰ কাৰণে আমি উদ্যত হ'ম। বিগত সময়ত নিশ্চয় আছে পদক্ষেপ, কাৰণ এইটোতো ভাল কথা নহয় যে আমাৰ যিসকল কৰ্মচাৰীয়ে ইয়াত কৰ্ম কৰি থাকিব তেওঁলোকে দৰমহা নাপাব, এইটো হ'ব নালাগে। গতিকে তাৰ কাৰণে আমি বিভিন্ন ধৰণৰ পৰিকল্পনা ইতিমধ্যে যুগুতাইছোঁ। আশা কৰিছোঁ তেনে হয়তো নহ'ব চাগে, কিন্তু প্ৰত্যেকটো অনুষ্ঠানৰে কেতিয়াবা উত্থান আৰু পতন থাকে, কেতিয়াবা সমস্যা আহিব, সেই সমস্যাবিলাক আমি মোকাবিলা কৰিবই লাগিব। আৰু আনহাতে এটা মই সংবাদ মাধ্যমকো আহ্বান জনাব বিচাৰোঁ যে অসম সাহিত্য সভা এটা বৰ জটিল পৰিস্থিতিৰ সৈতে আগবাঢ়িছে, গতিকে এই ক্ষেত্ৰৰ সাংবাদিক বন্ধুসকলৰো কিন্তু সহযোগিতা লাগিব, আৰু কেৱল বিতৰ্কৰ কাৰণে বিতৰ্ক নকৰি যদি কিছু দিহা পৰামৰ্শমূলক যদি কিছু গঠনমূলক যদি আমাক তেনেকুৱা পৰামৰ্শ আগবঢ়ায় যিটোৰ যোগেদি আমি সমাধান উলিয়াব পাৰোঁ, যিটোৰ যোগেদি আমি অসম সাহিত্য সভা আগবঢ়াই লৈ যাব পাৰোঁ, তেনে ক্ষেত্ৰত মই আমাৰ সংবাদ বন্ধুসকলকো আহ্বান জনাইছোঁ। আৰু এটা দেখা যায় পদক্ষেপ আছে, নিশ্চয় আছে, এইটো কেৱল অসম সাহিত্য সভাৰ একমাত্ৰ দায়িত্ব নহয়, এইটো সামগ্ৰিকভাৱে সমগ্ৰ অসমবাসীৰ দায়িত্ব, যিহেতু অসমীয়া ভাষাটো অসমৰ বিশেষকৈ ব্ৰহ্মপুত্ৰ উপত্যকাত এটা ৰাজ্যভাষা হিচাপে গঠিত হৈছে। গতিকে মই ভাবোঁ যে অসমৰ প্ৰত্যেকজন অসমীয়া মানুহৰ এটা জাতীয় চেতনা ভাৱ জাগ্ৰত হওক, আৰু এই ক্ষেত্ৰত যে যেনেকৈ য'ত দেখে প্ৰয়োজনীয় জেগাবিলাকত কেৱল অসম সাহিত্য সভালৈ ৰৈ নাথাকি তেওঁলোকেও এই কামটোত সম্পাদন সহযোগিতা আগবঢ়াওক, আৰু এই ক্ষেত্ৰত নিশ্চিতভাৱে অসম সাহিত্য সভাই অগ্ৰণী ভূমিকা লাভ কৰিব। কবি সাহিত্যিকসকলক লৈ সাহিত্য সভাৰ কিবা পৰিকল্পনা আছে? বহুত আছে, কাৰণ কেৱল কবিয়েই নহয় অসমীয়া সাহিত্যৰ যিসমূহ অংগ সেই অংগসমূহক বিভিন্ন প্ৰকাৰে আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত সামগ্ৰিকভাৱে অসম সাহিত্য সভাই কাম কৰি যাব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।